তুমি ক'ৰ পৰা আহিলা? দেও, আমি ভাটি ৰাজ্যৰ বাটুকা গাঁৱৰ পৰা আহিছোঁ। ভাল। আমাৰ নাম ৰামকান্ত, দীঘলপুৰীয়া গিৰি বোলে। দেও, আপোনাৰ গুণৰ মহিমাৰ কথা শুনি আমাৰ পুত্ৰ দামোদৰ মজুমদাৰ সৈতে আহিছে। তাৰ পাছত কিন্তু চকিয়ালত এহাল মানুহে নাও পাৰ হ'বলৈ অহাৰ সময়ত এজন দানৱে মানুহজনক হত্যা কৰি মানুহজনীক ধৰি লৈ গ'ল। দেও, ইচ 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 এনে এখনো কাণ্ড হ'ব পাৰেনে বাৰু? তাৰ পাছত এনে আচৰিত ঘটনা দেখি দেও আমাৰ পুত্ৰ উভতি গ'লগৈ, আৰু আধা বাটৰ পৰা উভতি যোৱাত উচিত নেদেখি মই আপোনাৰ দৰ্শনাৰ্থে আহিলোঁ। দেও, সেয়ে আছিল ভগৱানৰ ধৰ্ম পৰীক্ষা। তুমি কৃতকাৰ্য হৈছা বাবে আমাৰ দৰ্শন লাভ কৰিছা। দেও, আচৰিত নহবা। দেও, আপোনাৰ লগতে আই ৰাধিকাৰো দৰ্শন লাভ কৰিব বিচাৰোঁ। আই ৰাধিকা? ৰাধিকা? দেও, হয় ভকতসকল। দাসক কৃপা কৰক। দেও, গংগাত তৰ্পণ কৰিব সময়ত আপোনাৰ লগতে আই ৰাধিকাকো দেখা পাইছিলোঁ। দেও, তোমাৰ মনোবাঞ্ছা নিশ্চয় পূৰণ হ'ব। ভাল। দেও, ভগৱানে ভক্তৰ কথা কেতিয়াও দলিয়াই নিদিয়ে। তুমি ধৈৰ্য ধৰা, এদিন নিশ্চয় ৰাধিকা লগ পাবা। বাৰু, টেম্পু আনি যান বন্ধাৰ কামটোত তোমাক বৰাভাৱটো দিলোঁ। ভাল। দেও, তথাস্তু, আসন গ্ৰহণ কৰ। ভাল। দেও, গোৱা ভকত, সংবাদ দি। দেও, আপুনি ৰক্ষা নকৰিলে আমি বিপাঙে মৰিল। দেও, কিয়? কি হ'ল? দেও, আমাৰ খেতি বাতি তিনেই নষ্ট হৈ গৈছে। দেও, বলিয়া বানপানীয়ে চাৰিওফালে তাণ্ডৱ লীলা সৃষ্টি কৰিছে। দেও, হয় দেও, আপুনি আমাৰ অগতিৰ গতি। আপুনি ৰক্ষা নকৰিলে আমি সমূলঞ্চে মৰিম। দেও, ভকতসকল, দেও, ভগৱানে ভক্তৰ কথা কেতিয়াও দলিয়াই নিদিয়ে। হয় দেও, সকলোৱে দাহকো লৈ আকৌ এবাৰ যানটো বন্ধ কৰিবলৈ চেষ্টা কৰাগৈ। হয় দেও, দেও, আপুনিয়ে আমাৰ অগতিৰ গতি। আপুনি গতি নিদিলে কোনে দিব? দেও, হয় দেও, আপুনি আমাৰ ৰক্ষা কৰ্তা। আপুনি ৰক্ষা নকৰিলে আমি আমি নিগমে মৰিম। দেও, হ'ব ভকতসকল, কৰ্মই আমাৰ পৰম ধৰ্ম। গীতাত এই কথা উল্লেখ আছে। দেও, হয় দেও, এতিয়া ব'লা, তোমালোক সকলোৱে যান বন্ধৰ কামটো আকৌ নতুনকৈ আৰম্ভ কৰা। আশীৰ্বাদ দে। তথাস্তু। পৰম
হরির মর পেরা আতি গুপ্ত স্বরূপে আসিল লোককৃ পায়ে হরি শংকৰ ৰূপে আহি মুণ্ড ভাঙি সমস্তকে দিল মুণ্ড ভাঙি সমস্তকে দিল ঐ জহিৰামৰ গৰু ঐ ছাগলী উঠি ঐ ৰাজ সাৱধান ঐ ৰাজ সাৱধান কি কৰিবা হে উপায় নাই ঐ ৰাজ সাৱধান ঐ ৰাজ বাল ভাগে ঐ ৰাজ সাৱধান অ সেইটো নিতা নহয়নে অ নিতা অ আহা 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 এই ওখ ঠাইলৈকে আহা আহা ভালকে আহিবা ভালকে ভালকে দেই এই চুইয়াখন কুচাই ল'বা হেৰা চুইয়াখন কুচাই ল'বা বহুত পানী বুজিছা ঐ ৰাম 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 ঐ কি ক'বা হে এই বানপানীয়ে বানপানী গম পাইছা কি ক'বা আৰু ঐ বানপানীয়ে যে এনেখন কাণ্ড কৰিব বুলি ভবাই নাছিলো বুজিছা ও পিছে ও ৰাইজে জানো কালি এই বান দিয়া নাছিল ও কি হ'ব উঠিলে এই নহয় ল'ৰা ছোৱালীকেইটা কি কৰিলে হে কি কৰিলে এই ল'ৰা ছোৱালীবোৰ হে কৰিমনো কি হে এই ওখকৈ চাং এখন পাতি ঐ তাতে তুলি থৈ আহিছো বুজিছা হে কিন্তু কি হ'ব বুজিছা কি হ'ব মানে ও গাহৰি দৰে এপাল নহয় বুজিছা এই থৈলাত ভৰাই থৈ আহিব পৰা হ'লে ঐ ভৰাই থৈ আহিলোহেঁতেন বুজিছা ভাল কৰিলে বুজিছা এই নোৱাৰিলো বাবেহে সাজোতে ময়ো চাং এখন সাজিছিলো নহয় বৰ ভাল কৰিলা দেই বৰ ভাল কৰিলা পিছে কি হ'ব মানে ল'ৰা ছোৱালীকেইটাই থাকিবনে এই হাঁহ পাৰই থাকিব তাকেতো ঈশ্বৰৰ কৃপাত এই টোপোলাকেইটা এঠাইত থৈ আকৌ ঘৰলৈ যাওঁ ভাল কৰিলা পিছে আপোনালোকনো কোনফালে যায় যামনো ক'ত হে এই থাকিমনো ক'ত আৰু এই বাঘে খোৱা কপাল বুজিছা এই বাঘে খোৱা কপাল জখিনি মাইকীজনী কেংকেঙনি শুনি ওলাই আহিছো গম পাইছা পিছে কি কৰিবা এইফালে যা আধ্যায় পৰিলে আৰু বুজিছা নকবা আৰু ৰাম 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 এইটো যে বহি গ'ল কথাটো কি কি হৈছে
ক'বা দেই মানে একদম চিন্তাত মানে একদম গৰ্ব বানপানী হৈছে বাৰু হে এনেকুৱা কোনো দিলে হোৱা নাই বুজিছা তাকে সেইটো বুজিছা নে হে এইবাৰ কি ক'লা হে হে অ এইটো কোন কোনোবা এটা আহিছে বুজিছা হে সকলো গ'ল ৰাইজে কৈ আহিছে অ আপুনি কোনফালে যায় বুজিছে একে ওৰা একে নিজৰ মাইকীজনীকে বিশ্বাস নকৰে বুজিছা কি কৰিবা এনেকুৱা মতাহে আজিকালি এনেকুৱা আপুনি কোনফালে যায় হেৰা হে কোনফালেনো যাম হে হে চাৰিওফালে পানীয়ে পানী বুজিছা এই কুকুৰ পোৱালি কেইটাৰ বাবে কিবা এটা বিচাৰি যাওঁ কুকুৰ পোৱালি মানে বুজি নাপালো কুকুৰ পোৱালি মানে বুজি নাপালা এই ল'ৰা ছোৱালী কেইটাৰ কথা কৈছো হে ভাল কৈছে ভাল কৈছে আৰু নুসুধিব আৰু দেই আৰু নুসুধিব বুজিছা কিয় বা সঁচা কথা কৈছা বুজিছা একদম সঁচা কথা কৈছা বুজিছা আজিকালি মানুহৰ স্বভাৱ চৰিত্ৰবিলাক জীৱ জন্তুৰ দৰে হ'ল বুজিছা জীৱ জন্তুৰ দৰে হ'ল অ হেৰা এই তুমি কোনফালে যোৱাহে মই মই সেই গুৰুজনাৰ ওচৰলৈকে যাওঁ বুজিছা হে সেই তেওঁ ৰক্ষা নকৰিলে আৰু ৰক্ষা কৰোঁতা নাই যোৱাকালি দেখোন সেইজনে কোনো কামেই কৰিব নোৱাৰিলে আজি আকৌ তেওঁ কিডাল কৰিব যোৱা যোৱা তোমালোকে যোৱা মই গৰু ওচৰলৈ যাব ওলাইছো ব'লা ভালকে চুৰিয়াখন কুচাই লোৱা লাহে লাহে যাবা দেই লাহে লাহে খোজ দিবা দেই বহুত পানী এই ব'লা এই নকৰিবা ব'লা লাহে লাহে বেচেৰাকেইটা বেয়াই লাগে বুজিছা কি কৰিলো কৰিলো পিছে আপুনি কোনফালে যায় হৰা ক'তনো যাম এই ঈশ্বৰৰ কৃপাত এই ৰখাতলে যাওঁ বুজিছা ৰখাতলে যোৱা যোৱা সেই ময়ো যাওঁ তেন্তে জহন নামে বুজিছা এই খালী হাতে খালী মুখে ঘৰলৈ যাব লাগিব এই খালী হাতে খালী মুখে জানো ঘৰলৈ গ'লে আমাৰ সেইজনীয়ে সোধাই এৰিব হেৰৌ সেই তাইক কেতেৰা মাতকেইটা শুনাৰ আগতে গুৰুকে ভাগি ইয়াতে শান্তিৰে কৰি লোৱাই ভাল হ'ব পিছে পৰে কি হয় দেখা যাওক
ঘাটৈ ককাই, ঘাটৈ ককাই, আমাক অলপ নদী পাৰ কৰি দিয়া। হেৰৌ, ঐ এতিয়াহে মৰিবলৈ পালিনে? এই গধূলিখন তাতে আকৌ সেই বাহনীয়া পানী। ঐ দিনটো এপইচা নোপোৱাকৈ গ'ল বুজিছ। দে দে সৰধন দিব লাগিব, তেতিয়াহে কিন্তু পাৰ কৰাই দিম দেই। ঘাটৈ ককাই, তুমি সকলো মানুহৰ পৰা নদী পাৰ কৰি দিওঁতে ধন লোৱা। অক্ষয় বিনা ধনে পাৰ কৰি দিলে তোমাৰ জানো কি হানি হ'ব? তুমি আমাক এই নদী পাৰ কৰি দিয়া, মই তোমাৰ সিখন নৈ পাৰ কৰাই দিম। হেৰৌ, ঐ পাৰ যদি নিজেই নাজানো কিয়? ঘাটৈ ককাই, খৌৱা খৌৱা চোৱাচোন বগলী জাপলৈ। তেওঁলোকে নদী পাৰ হওঁতে কাকো ধন নিদিয়াকৈ গুচি গ'ল। হেৰৌ, এইবিলাক চালে বেৰে কোবোৱা সকাম মোৰ ওচৰত নাই দেই। য'ৰ পৰা আহিছা তালৈকে গুচি যোৱা। হেৰৌ, ক'ৰ পৰা আহিছে ক'ত দিলে ভৰি, এই চোতালখন গ'ল চেৰ চেৰ কৰি। হেৰৌ, ঐ তই মোক কি বুলি ভাবিছ? মই কিন্তু কম ভকত নহয় দেই। মোৰ নাম দ্যুতিৰাম ঘাটৈ, কৈ দিলোঁ। ঘাটৈ ককাই, তেন্তে আৰু উপায় নাই। ব'লা আমি সকলোৱে এই ভৰ নৈ পাৰ হৈ যাওঁ। হে ৰাভা, তুমি কোন? তুমি মোৰ গাত হাত দিয়াৰ লগে লগে মোৰ গাটো কিবা জোৰ পৰি গৈছে। তুমি কোন? তুমি ক'ৰ পৰা আহিছা আৰু তোমাৰ নাম কি? ঘাটৈ ককাই, বৰদুৱাৰ স্থানে মোৰ জন্ম। পিতা মোৰ কুসুম্বৰ ভূঞা, মাতৃ সত্যসন্ধ্যা, নাম মোৰ শংকৰ। আমি জগতত নৱ বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ কাৰণে উত্তৰ দিশে গমনলৈ আহিছো। হে প্ৰভু, তেন্তে তেন্তে তুমি বিষ্ণু ৰূপে অৱতাৰ, জগতৰ কল্যাণকাৰী, মুক্তিদাতা, সৰ্বগুণাকৰ কৃষ্ণ। হয় হয়, এই অধৰ্মে নাজানি কি ভুল কৰিলো প্ৰভু। অধৰ্মৰ কত অপৰাধ ক্ষমা কৰক, নহলে এই অধৰ্মৰ সবংশে তললৈ যাব প্ৰভু। মোক ক্ষমা কৰক প্ৰভু, ক্ষমা কৰক। উঠা ঘাটৈ ককাই, মই তোমাৰ কথা আধানিও বেজাৰ পোৱা নাই। তেন্তে বলক প্ৰভু, নাৱলৈ বলক। ব'লা। হে ভকত, আপুনিও আহক। পার করা রঘুনাথ সংসার সাগরে পার করা রঘুনাথ সংসার সাগরে দয়া
অতি চুকাতরে